গম পাওনে দেৱালী যে আহি আছে হয় নেকি ঠিকেই আছে দে আহিব লাগে তেতিয়াহে ভাল লাগে ন মোৰ যে কিমান ভাল লাগি আছে নহয় মই একেবাৰে ফূৰ্তিত থাকিবই নোৱাৰা হৈছো ভাই ঐ যদি তাই আহে মোক খবৰ দিবি ময়ো এবাৰ চাম তাইক তই যে খোৱাৰ লগে লগে মোৰো মনটো ভাল লাগি গ'ল তই আকৌ মোক নোখোৱাকৈ তই তাইক ভাল পাওঁ বুলি নকবি কিন্তু তই কি কৈছ এইবোৰ ঐ ঐ তই মোক বেয়া নাপাবি ভাই বন্ধুৰ খাতিৰত কৈছো নহয় অ তই যি ভাবিছ সেইটো কথা মই কোৱা নাই নহয় যিয়ে নহওক তই যদি মোকো নামাত মই তোক একেবাৰে বেয়া পাম বহুত বেয়া পাই যাম তই যেনে তেনে মোক এবাৰ চিনাকি কৰাই দে ভাই ঐ তই চুপ চাল্লা চুপ তই বহুত মুখ খোৱাছ বুজিছ মই কলো এটা তই ভাবিলি এটা শুন মই তোক কৈছিলো যে দেৱালী আহিব তই ভাবিলি কোনোবা ছোৱালী আহিব ছোৱালী নহয়ও দেৱালী আহিলে কি কৰে জান সন্ধিয়া মমবাতি বোম ফটকা ফি জ্বলাই ফূৰ্তি কৰে সেইকাৰণেহে মই তোক তেনেকৈ কৈছিলো তই এতিয়া বুজি পালি কথাটো তেতিয়াহ'লে সেইটোহে তো আকৌ তই কি বেলেগ এটা বুজি পালি জানো মই এতিয়াহে বুজি পালো দেৱালী এটা ফূৰ্তি উৎসৱ বোম ফি মমবাতি ময়ো জ্বলাই ফূৰ্তি কৰিম বুজিছ বল তেতিয়াহ'লে আমি ঘৰলৈ গৈ থাকো বল আজিৰ পৰা মই দোকানত মমবাতি বোম ফি চব আনি থব লাগিবতো তেতিয়াহ'লে ক'ত থাকো মই কথাটো ভাবি থাকোঁতে উঠিবই পাহৰি গলো বাৰু বল